ছাত্ৰ ছাত্ৰীসকল মই আজি তোমালোকৰ লগত দেয়াৰ ইজ আৰু দেয়াৰ আৰৰ ব্যৱহাৰৰ ওপৰত আলোচনা কৰিম। গতিকে তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। দেয়াৰ ইজ আৰু দেয়াৰ আৰ কেতিয়া ব্যৱহাৰ হয়? এতিয়া এই দেয়াৰ ইজ আৰু দেয়াৰ আৰ ইজ আৰু আৰ নাজানো তে ইজ আমাৰ সিঙ্গুলাৰ নাম্বাৰ নাজানো সিঙ্গুলাৰ SINGULAR সিঙ্গুলাৰ আৰু এটো হ'ল আৰ টু প্লুৰেল PLURAL প্লুৰেল। এতিয়া সিঙ্গুলাৰ মানে এটা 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 দেই এটা বা এখন এখন বা এজন এটো হ'ল সিঙ্গুলাৰ। তে এটাতকৈ বেছি যদি হয় এটো হ'ল প্লুৰেল মানে এটাতকৈ বেছি এটাতকৈ বেছি প্লুৰেল। এটাতকৈ বেছি বুজালে এটো হ'ল প্লুৰেল। এতিয়া এটা বুজালে ইজ আৰু বহুত বুজালে মানে এটাতকৈ বেছি দুটা তিনিটা চাৰিটা 10টা তেতিয়া আৰ আমি লিখিব লাগে। এতিয়া যদি আমি এটা বাক্য এটা লওঁ এটা উদাহৰণলৈ যাওঁ যদি কয় যে আমাৰ বিদ্যালয়ত কিমান 40 জন ছাত্ৰ ছাত্ৰী আছে। কেইজন আছে এইটো কেইজন আছে 40 জন মানে এটো প্লুৰেল এটো প্লুৰেল। গতিকে আমি ইয়াতে দেয়াৰ আৰ লগাব লাগিব। কি লগাব লাগিব? দেয়াৰ আৰ THERE দেয়াৰ আৰ কিমানজন 40 জন দেয়াৰ আৰ 40 আমি সংখ্যা দিব লিখি দিছোঁ 40 pupils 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 in our school। এটো বিদ্যালয়ত নকৈ শ্ৰেণীটো ক'ব পাৰে তেতিয়া আমি ক্লাছ লিখিম। এতিয়া এই যে 40 জন বুলি ক'লে গতিকে এই আৰটো আহিলে। কিন্তু এইটোকে যদি আমি বাক্যটো আমি এনেকে বনাওঁ যে আমাৰ বিদ্যালয়ত এজন ছাত্ৰ ছাত্ৰী আছে এটো যদি আমি লিখো আমাৰ বিদ্যালয়ত 40 জনৰ ঠাইত আমি একজন লিখিলো যেনিবা একজন ছাত্ৰ আছে যেটা ছাত্ৰী নহব ছাত্ৰ আছে ছাত্ৰ ছাত্ৰী আছে বুলি আমি লিখিলো আছে। তেতিয়া আমাৰ আনসাৰটো কি হ'ব? তেতিয়া আমি দেয়াৰ আৰ লগাব নোৱাৰিম। আমি লিখিব লাগিব দেয়াৰ ইজ THERE দেয়াৰ ইজ এজন গতিকে এ বা দেয়াৰ ইজ এ পিউপিল ইন আৱাৰ স্কুল। এটো যে এই যে এজন গতিকে ইজ এটা বুজালে আমাৰ ইজ আহিব আৰু
তাতকৈ বেছি বুজালে আমাৰ আৰ হ'ব দেয়াৰ আৰ এতিয়া দেয়াৰ ইজ আৰু দেয়াৰ আৰ এইটো হ'ল প্ৰেজেণ্ট টেন্সত এইটো কি টেন্সত প্ৰেজেণ্ট টেন্সত মানে বৰ্তমান কালত এইটো গোটেইটো কি টেন্সত প্ৰেজেণ্ট টেন্স PRESENT প্ৰেজেণ্ট টেন্স TENSE টেন্সত এতিয়া আমি দেয়াৰ ইজ আৰু দেয়াৰ আৰৰ অৰ্থটো আমি বুজি লওঁ দেয়াৰ ইজ আৰু দেয়াৰ আৰৰ অৰ্থটো আমি বুজি লওঁ এতিয়া আজি ক'লে আমাৰ বিদ্যালয়ত 40 জন ছাত্ৰ ছাত্ৰী আছে এই যে আছে ক'ত আছে আমাৰ বিদ্যালয় ক'ত আছে মানে ক'ৰবাত থকা বুজালে ক'ৰবাত থকা বুজালে দেয়াৰ ইজ বা দেয়াৰ আৰ হয় ক'ৰবাত থকা বুজালে আকৌ যদি কাৰোবাৰ থকা বুজায় তেতিয়া কিন্তু আমি জানো হেভ এটা ভাৱ এটা আছে আমি জানো সকলোৱে হেভ সেই হেভটো কেতিয়া হয় কাৰোবাৰ যদি থকা বুজায় কেতিয়া কাৰোবাৰ থকা বুজালে কাৰোবাৰ থকা বুজালে কি হয় হেভ বা হেজ হয় তোমালোকে নিশ্চয় ধৰিব পাৰিছে আমি জানো থকা বুজালে আমাৰ হেভ হয় থকা বুজালে আমাৰ কি হয় হেভ হয় বা হেজ হয় তে হেজ ক'ত হয় তোমালোকে হয়তো জানা বা মই পিছত এটা এনেকৈ এটা পাঠ ল'ম গতিকে তোমালোকে মোৰ ভিডিঅ'খন চাই থাকিবা এতিয়া আমি কওঁ যে মোৰ এটা কুকুৰ আছে তে মোৰ এটা কুকুৰ আছে বুলি কোৱাৰ লগে লগে দেয়াৰ ইজ এ কেট এনেকৈ হ'বনে বাৰু নহ'ব কিয় নহ'ব মই ইয়াতে লিখিছোঁ কাৰোবাৰ থাকিলে হেভ আৰু হেজ হয় গতিকে কাৰ আছে মোৰ আছে এইটো কাৰোবাৰ থকা বুজাইছে গতিকে আই হেভ কি এটা কুকুৰ এ ডগ আই হেভ এ ডগ মোৰ এটা কুকুৰ আছে এইটো হ'ল অসমীয়াটোতো হ'ল মোৰ এটা কুকুৰ আছে এইটো কি বুজালে কাৰোবাৰ এইটো কাৰোবাৰ বুজিছে কিন্তু যদি ক'ৰবাত থাকে ক'ৰবাত থাকিলে তেতিয়া আমি দেয়াৰ ইজ বা দেয়াৰ আৰ লগাব লাগে এতিয়া আই হেভ এ ডগ মোৰ এটা কুকুৰ আছে এইটো কাৰোবাৰ থকা বুজাইছে আকৌ যদি এইটো বাক্যকে মই ক'লোঁ হয় স্কুলৰ ফিল্ডত এটা কুকুৰ আছে স্কুলৰ ফিল্ডত এটা কুকুৰ আছে তেতিয়াহ'লে সেই বাক্যটো কি হ'ব কাৰোবাৰ নে ক'ৰবাত থকা বুজাইছে তোমালোকে অলপ মাৰ্ক কৰাচোন ক'ত আছে বোলে স্কুলৰ ফিল্ডত এইটো ক'ৰবাত থকা বুজাইছে ক'ৰবাত থকা বুজাইছে নহয় জানো গতিকে আমাৰ দেয়াৰ ইজ বা দেয়াৰ আৰ আহিব হেভ বা হেজ নহয় গতিকে ক'ৰবাত থকা বুজাইছে গতিকে আমি কি লিখিম দেয়াৰ ইজ বা দেয়াৰ আৰ এতিয়া যিহেতু এটা কুকুৰ বুলি কৈছে ছিংগুলাৰ নাম্বাৰ গতিকে দেয়াৰ ইজ হ'ব ইয়াত আমি লিখিম দেয়াৰ THERE দেয়াৰ ইজ এ ডগ ইন দ্য স্কুল SCHOOL স্কুল ফিল্ড FIELD ইয়াৰ অৰ্থটো হ'ল স্কুলৰ ফিল্ডত এটা কুকুৰ আছে এটা স্কুলৰ ফিল্ডত
এটা কুকুৰ আছে এতিয়া তোমালোকে নিশ্চয় ধৰিব পাৰিলা কাৰোবাৰ আৰু কৰবাত এটো হল কৰবাত এটো কি কৰবাত এটো হল কাৰোবাৰ গতিকে নিশ্চয় বুজি পাইছা কাৰোবাৰ হলে have has আৰু কৰবাত থকা বুজালে কি হ'ব there is বা there are এটা নিশ্চয় তোমালোকে বুজি পালা there is আৰু there are ব্যৱহাৰ অতি উজু সহজ যেন লগা কিন্তু তাতে এটা পাক আছে এই পাকটো তোমালোকে নিশ্চয় ধৰিব পাৰিছা কাৰণ তোমালোককে যদি ক'লে হয় যে কিছু হয়তো এনেকৈ বুজিবা যে তাত এটা কুকুৰ আছে গতিকে থকা বুজালে আমি জানো have বা has হয় গতিকে থকা বুজাছে গতিকে আমি have বা has টো লগাই বাক্যটো যেতিয়া গঠন কৰিব যাম তেতিয়া আমাৰ খুকুজাটো লাগি যাব তেতিয়া খুকুজাটো লাগি যাব এতিয়া যদি আমাৰ ঘৰত এটা কুকুৰ আছে গতিকে আমি যদি এটো দেখো our house have a dog এটো নহব তাত কিন্তু আমি লিখিবলৈ হেতু কান কৰবাত থকা বুজাইছে কাৰোবাৰ থকা বুজোৱা নাই গতিকে আমি তেতিয়া লিখিম there is a dog in our house তেতিয়া হ'ব there is a dog in our house এটো কিন্তু যদি কয় তাৰ এটা কুকুৰ আছে গতিকে আমি কি লিখিম তেতিয়া he has a dog তেতিয়া আমি কি লিখিম he has a dog he has a dog কাৰণ এটো কাৰোবাৰ আছে গতিকে আমি লিখিম he has a dog he third person singular number গতিকে has এটো মনত ৰাখিবা এটো পিছত আমি এটা ক্লাছ লম গতিকে এটো কৰবাত থকা বুজাইছে গতিকে আমি কাৰোবাৰ থকা বুজাইছে গতিকে have বা has আহিলে কিন্তু কৰবাত থাকিলে there is বা there are আহিব হেতু কাৰণে অকমান টিক সকন আছে হেকিন তোমালোকে এই ভিডিওটোত তোমালোকৰ মই ভাবিছো তোমালোকৰ হে জটিলতাখিনি নাইকিয়া হ'ব গতিকে ভিডিওটি তোমালোকে বাৰে বাৰে চাবা আৰু এই জটিলতাখিনি আঁতৰ কৰিবলৈ চেষ্টা কৰিবা আৰু যদি কিবা বুজা নাই তেতিয়াহ'লে তোমালোকে মোক কি কৰিবা কমেন্ট কৰি জনাবা মই তোমালোকক আৰু এটা ক্লাছত ভালকৈ শিকাবলৈ যত্ন কৰিম গতিকে আজি ভিডিওটি ইমানেই আছিল তোমালোকে ভিডিওটি শেষলৈকে চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনালো আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা এনে ধৰণৰ ভিডিওসমূহ পাই থাকিবৰ কাৰণে ধন্যবাদ